অসমৰ লগতে বিশেষকৈ গুৱাহাটী কোনোপধ্যে সুৰক্ষিত নহয়। ৰোগী অধিক হোৱাৰ লগে লগে চিকিৎসালয়ত বিছনাৰ অভাৱ ঘটিব। এদিনতে 49 গৰাকী কোভিড ৰোগী ধৰা পৰাৰ পাছত এই মন্তব্য স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এম এম চি এইচত ইতিমধ্যে কোভিড ৰোগীসকলৰ বাবে থকা সকলো বিছনা ৰোগীৰে সম্পূৰ্ণ হৈছে। স্বাস্থ্য বিভাগে যুদ্ধকালীন তৎপৰতাৰে কালাপাহাৰত নতুনকৈ স্থাপন কৰিছে এখন কোভিড হাস্পতাল। যি হাৰত কোভিড ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে, তেনে সময়ত স্বাস্থ্য বিভাগৰ সন্মুখত এতিয়া পৰ্বত সমপ্ৰত্যাহ্বান। জি এম চি এইচত অতি শীঘ্ৰে পুনৰ 300খন নতুন কোভিড ৰোগীৰ বাবে বিছনা সংযুক্ত কৰিবলৈ নিৰ্দেশ স্বাস্থ্যমন্ত্ৰীৰ। অসম এতিয়া নিৰাপদ নহয়। এতিয়াতো অসমখন ছেফ নহয়। নিৰাপত্তা বিচাৰি যিসকলে অসমত আহিব ওলাইছিল, তেওঁলোকে সিদ্ধান্ত সলনি কৰিব লাগে। এম এম চি এইচত নাই বিছনা। আমাৰ মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেলত আৰু এটাও জায়গা নাই। কালাপাহাৰ সংক্ৰামক ৰোগ চিকিৎসালয়ক গঢ়ি তোলা হ'ল কোভিড হাস্পতাল ৰূপে। নিৰাপত্তা বিচাৰি বহিৰাজ্যৰ পৰা অসমলৈ আহিল কমেও 150,000 লোক। কিন্তু অসম এতিয়া নিৰাপদ নহয়, কাৰণ প্ৰতিদিনেই অভাৱনীয়ভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা। গুৱাহাটী মহেন্দ্ৰমোহন চিকিৎসালয়ত সকলো বিছনা ভৰ্তি। কৰোনাত আক্ৰান্ত হৈ মহেন্দ্ৰমোহন চৌধুৰী হাস্পতালত চিকিৎসাধীন হৈ আছে 112 লোক। কৰোনাৰ আক্ৰান্তৰ সংখ্যা ভয়ানকভাৱে বৃদ্ধি পোৱাৰ সময়তে যুদ্ধকালীন তৎপৰতাৰে কালাপাহাৰ সংক্ৰামক ৰোগ চিকিৎসালয়ক গঢ়ি তোলা হ'ল কোভিড হাস্পতাল ৰূপে। আজি যি নতুন পেচেণ্ট আহিব, তেওঁলোক ইয়াতে আহিব, কাৰণ আমাৰ মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেলত আৰু এটাও জাগা নাই। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাই আজি পৰিদৰ্শন কৰে কালাপাহাৰ কোভিড হাস্পতাল। জি এম চি এইচৰ অধীনত গঢ়ি উঠা কালাপাহাৰ কোভিড হাস্পতালত 20জনকৈ চিকিৎসক আছে। আছে 30গৰাকীকৈ নাৰ্ছ, 25গৰাকীকৈ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আৰু 9জনকৈ চাফাই কৰ্মী। কালাপাহাৰ কোভিড হাস্পতালত আছে 120খনকৈ বিছনা। কোভিড হাস্পতাল ৰূপে গঢ়ি উঠাৰ পিছতে 1/3 বিছনা ভৰ্তি হ'ল কালাপাহাৰ কোভিড হাস্পতালতো। জি এম চিত আমি ছিৰিয়াছ পেচেণ্টখিনিৰ কাৰণে জি এম চি ৰাখি থৈছোঁ। গতিকে আজি যি 44জন পেচেণ্ট আমি পালোঁ, তেওঁলোকৰ এতিয়া স্ক্ৰিনিং হ'ব। যিখিনি অলপ ছিৰিয়াছ পেচেণ্ট তেওঁলোক জি এম চিত যাব, আৰু যিখিনি বৰ্তমান নতুনকৈ অনছেড হৈছে চিম্পটম, তেওঁলোক এই চিকিৎসালয়ত আহিব। এই চিকিৎসালয়খন পূৰ্ণগতিত কাম কৰিব। আমাৰ ডক্টৰ, নাৰ্ছ, ক্লিনাৰ ষ্টাফ, টেকনিচিয়ান সকলোৱে ইতিমধ্যে যোগদান কৰিলে কামত। আমাৰ গোটেই অফিচাৰখিনি ইয়াত আছে, ইয়াতে আমি 120জন ৰাখিব পাৰিম। ইপিনে সমান্তৰালভাৱে পুনৰবাৰ সাজু কৰি তোলা হৈছে সোণাপুৰ জিলা চিকিৎসালয়ো। সোণাপুৰ কোভিড হাস্পতালত আছে 80খনকৈ বিছনা। শেহতীয়াকৈ সৰু সজাইত ব্যাপক হাৰত কোভিড পজিটিভ ব্যক্তি চিনাক্ত হোৱাৰ পিছত স্বাস্থ্য বিভাগে তাৎক্ষণিকভাৱে সাজু কৰি তুলিছে কালাপাহাৰ কোভিড হাস্পতাল আৰু সোণাপুৰ কোভিড হাস্পতাল। ইপিনে অহা 27 মে'ৰ পৰা জি এম চি এইচত কোভিড আক্ৰান্তৰ বাবে 300খনকৈ বিছনা মুকলি কৰা হ'ব। যি হাৰত অসমত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে, সম্ভৱতঃ শীঘ্ৰেই কালাপাহাৰ কোভিড হাস্পতাল আৰু সোণাপুৰ কোভিড হাস্পতালো ভৰ্তি হৈ পৰিব। কি হ'ব স্বাস্থ্য বিভাগৰ পৰৱৰ্তী পদক্ষেপ? নিৰাশাৰ মাজতো আশা স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। যি হ'ব আমি কৰি গৈ আছোঁ, আপোনালোকেতো দেখা পাই আছে, এখন নোহোৱা হ'লে এটা ৰাস্তা ওলাইছে, এটা বন্ধ হ'লে আৰু এটা ৰাস্তা ওলাব, ৰাস্তা উলিয়াই থাকিম, আপোনালোকে খবৰ পাই থাকিব। মুঠৰ ওপৰত অসম এতিয়া নিৰাপদ নহয়। প্ৰতিদিনে ভয়ানকভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যাই। কিন্তু ইয়াৰ মাজতো যুদ্ধকালীন তৎপৰতাৰে কোভিড আক্ৰান্তক চিকিৎসা দিবলৈ সকলো সাজু কৰি তুলিছে স্বাস্থ্য বিভাগে। অবিৰতভাৱে চলিছে কৰোনাৰ বিৰুদ্ধে যুদ্ধ। কেমেৰা পাৰ্চন পলাশৰ সৈতে বিমান কলিতা, নিউজ লাইভ।